সকলোকে কাতি বিহুৰ উল্লাস জনালোঁ। মই শেৱালি, আশা কৰিলোঁ আপোনালোক সকলোৰে ভাল। ৰাতিপুৱা শুই উঠি চোলাখন সাৰিবলৈ লৈছোঁ এবাৰ, কাতি বিহু যিহেতু। তাৰপৰা গা পা ধুই ঘৰটো মুচি লৈছোঁ, গোটেই ঘৰটো মুচিলোঁ, দেখুৱাবলৈ ইমান মন নগ'ল। এসপ্তাহ আগত মুচিছিলোঁ, ঘৰটো বহুত সোনকালে লেতেৰা হৈ যায়, কেঁচা ঘৰ যিহেতু। এয়া চাউল শুকাই থৈছে মায়ে পিঠা খুন্দিবলৈ, তাৰপৰা তুলসী তলটো মুচি দিলোঁ। যিহেতু গা ধুই আহিছোঁ, মুচি দিলে একো নহয়। দেউতাই ওপৰৰ ভঁৰালত মুচিলে, মই তলডোখৰ মুচি দিছোঁ অলপ। তাৰপৰা গা ধুলোঁ, চুলিখিনি ধুলোঁ। এয়া চুলিখিনি অলপ পানীখিনি আঁতৰাই এইবাৰ কাপোৰ ধুবলৈ বহিছোঁ। কাপোৰ বহুত আছিলে, কালি চাৰ্ফ নাছিলে কাৰণে কাপোৰ ধোৱা নহ'লে, আজি চাৰ্ফ আনিলে গোটেইখিনি লগতে ধুবলৈ হৈছে। তাৰপৰা পৰহি মৰণ যোৱা কাপোৰো ধুবলৈ আছিল, লগতে ধুই দিছোঁ। তাৰপৰা এতিয়া ভালদৰে খচি ধুই এবাৰ মাৰি দিলোঁ। তাৰপৰা হাজবেণ্ডে চিপছ এটা আনিছিলে, তাকে খাই লৈছোঁ। তাৰপিছত অলপ ক্ৰীম পাউডাৰ ঘঁহি লৈছোঁ আৰু বিহু বুলি, এনেকৈ নঘঁহোঁ। অকণমান লিপষ্টিকো ঘঁহি লৈছোঁ। তাৰপিছত পিছবেলা 3:30 বজাত ওলালোঁ পথাৰলৈ বুলি। একেবাৰে সেউজীয়া হৈ লৈছোঁ ওপৰৰ পৰা তললৈ। ইমানেই বোকা মানে গামোচা ভালদৰে খামুচি ল'বলগীয়া হৈছে কঁকালত। এয়া চাওক আমাৰ পথাৰ। ধান অলপ ওলাইছে, সম্পূৰ্ণকৈ ওলোৱা নাই। এয়া দেখিছে কিমান বোকা, মেখেলা দাঙি যাবলগীয়া হৈছে। বহুত ভাল লাগিছে সেউজীয়াডোখৰ। এইবাৰ হাত নাচিহে গৈছোঁ আৰু। এইডোখৰ অলপ বাম, খেতি কৰা নহ'ল এইবাৰ। এইডোখৰ মানে হাল বাবলৈ ট্ৰেক্টৰে বিচাৰি নাপালোঁ আৰু লাগি ধৰে বুলি ক'লে। এইবাৰ দেখুৱাইছোঁ আমাৰ গোটেই মাটিডোখৰ। এইডোখৰ চাওক, এইবোৰ চব আমিয়ে খেতি কৰিছোঁ। ৰুবলৈ মই আহিছিলোঁ, হাজবেণ্ডকো অকণমান তুলি দিওঁ বোলো। সেই জাঠি জোং লৈ আহিছে আৰু। তাৰপিছত এয়া গৈ আছোঁ, দেখিছে। তাৰপিছত আগফালে আকৌ সেই খুজিটো লৈ যাওঁতে মোক খুচুকৈ কৈছে, গম পায়নে? এইটো দেখিছেনে? মানে অলপ আগবাঢ়ি দিলে পেটতে খোজ খাওঁ মানে। তাৰপিছত তামোল দিলোঁ, তামোল দিলেও দেখাবলৈ নহ'ল। তাৰপৰা এওঁ চাকি জ্বলালে। এয়া এই সীমাটো আমাৰ, যিটো খেতি কৰা মানে চাইছে, এই সীমাটো আমাৰ আৰু। তাৰপৰা অলপ ৰিলচ বনালোঁ, ৰিলচ এটা চাব ইনষ্টাগ্ৰামত আপোনালোকে, শেৱালি মোহন বুলি আছে। তাৰপৰা ঘৰলৈ আহি কাপোৰ চেঞ্জ কৰিলোঁ। অকলে দেউতাই ভঁৰালৰ ওপৰত পিঠা দিবলৈ তৈয়াৰ কৰি আছে। এয়া চাকি জ্বলাবলৈ ৰেডি কৰিলোঁ। তাৰপৰা চাকি জ্বলাই দিলোঁ, গধূলি হ'লহি। এতিয়া বিদায়, হেপী কাতি বিহু।